বন্ধুসকল নমস্কাৰ জনাইছো। বন্ধুসকল এয়াই হৈছে প্ৰিন্সি গগৈ আৰু প্ৰিন্সি গগৈ এটা বহুতৰ বাবে প্ৰেৰণা আৰু সাহস। প্ৰিন্সি গগৈ এগৰাকী বিশেষভাৱে সক্ষম ছোৱালী আৰু প্ৰিন্সি গগৈক দেখিলে হৃদয়খনে কান্দি উঠে। কিন্তু এগৰাকী প্ৰিন্সিয়ে এতিয়া বিতৰ্কৰ মাজত সোমাই পৰিছে পৰাগ দাসৰ লগত। আজি মই আপোনালোকক ডিটেইলছ দেখুৱাম, কিন্তু তাৰ আগতে প্ৰথমতে আহাচোন জানি লওঁ প্ৰিন্সি গগৈৰ বিশেষ কৰ্মৰাজি। বন্ধুসকল এইগৰাকী প্ৰিন্সি গগৈৰে আছে বিশেষ প্ৰতিভা। ভৰিৰে আঁকিব পাৰে বিভিন্ন ধৰণৰ ধুনীয়া ছবি। আৰু প্ৰিন্সি গগৈ ঘৰ চৰাইদেউ জিলাৰ সোণাৰীত। আৰু এদিনাখন এই বিশেষভাৱে সক্ষম ছোৱালী প্ৰিন্সি গগৈৰ জীৱন কাহিনী প্ৰচাৰ হৈছিল। আৰু তাৰপিছত প্ৰিন্সিয়ে গুৱাহাটীৰ নিম কেয়াৰ হস্পিটেলৰ স্বত্বাধিকাৰীৰ ওচৰলৈ গৈছিল চাকৰি বিচাৰি। আৰু তাৰপিছত প্ৰিন্সি গগৈক স্বত্বাধিকাৰীয়ে ৰিচেপশ্যনিষ্ট হিচাপে চাকৰি প্ৰদান কৰিছিল। আৰু তেতিয়াৰ পৰাই প্ৰিন্সিয়ে গুৱাহাটীত চাকৰি সূত্ৰে থাকিবলৈ লয়। মোৰ ওচৰলৈ প্ৰথম আহিছিলে সংস্থাপন বিচাৰি। মই তেতিয়া সঁচাকৈ অভিভূত হৈছিলোঁ, এওঁক যদি আমি ইয়াত সংস্থাপন দিওঁ এওঁৰ লগতে সৰ্বসাধাৰণ ৰাইজো উপকৃত হ'ব। এইটো কাৰণে যে মই তেওঁক মে আই হেল্প ইউ ডেস্কত বহাইছোঁ আৰু মানুহক সহায় কৰিবৰ কাৰণে আগবঢ়াই দিছোঁ। যিকোনো এজন মানুহে ইনফৰ্মেশ্যন বিচাৰি কোনো ডক্টৰ কোনোবা এজন ৰোগী বা কাৰোবাৰ বিষয়ে শুনিব আহিব, তেওঁ ইমান সুন্দৰভাৱে বুজাই কৈ দিয়ে আৰু সেইখিনি কথা শুনি মানুহ অভিভূত হয়। বন্ধুসকল এয়া নিশ্চয় আপোনালোকে গম পালে প্ৰিন্সি গগৈৰ বিষয়ে। এতিয়া মই আপোনালোকক জনাম পৰাগ দাস আৰু প্ৰিন্সি গগৈৰ কেনেদৰে প্ৰেমৰ সম্পৰ্ক হৈছিল। পৰাগ দাস গহপুৰৰ খাহিগাঁও হুকাজানৰ যুৱক আৰু গুৱাহাটীত ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰম গ্ৰহণ কৰিবলৈ আহিছিল। আৰু গুৱাহাটীত অহাৰ পিছত এদিন প্ৰিন্সি গগৈৰ লগত চিনাকি হৈছিল আৰু তাৰ পিছৰ পৰাই দুয়োৰে সম্পৰ্ক প্ৰেমলৈ পৰিৱৰ্তন হৈছিল। আৰু এনেকৈয়ে দুৱ পাৰ কৰিছিল আঠমাহমান সময়। আৰু তাৰপিছত দুৱ দুৱৰে সন্মতিত দুৰ্গা পূজাৰ অষ্টমীৰ দিনাখন পৰাগৰ লগত গৈছিল পলাই প্ৰিন্সিয়ে। আৰু তাৰপিছত দুৱ দুৱৰে সন্মতিত হৈছিল বিবাহ। আহিছো আৰু আমি দুটাই দুটা ভাল পাওঁ, সকলোৱে জানে, আমাৰ ঘৰ মানুহখিনিও জানে আমি দুটাই ভাল পাওঁ। আমি আহিছো দুটাই মনে চাই আৰু ঘৰৰ সকলো ফালৰ পৰা ছাপৰ্ট পাইছো। খুৰাহঁতি আছে, মাহঁতি, মা দেউতা, ভণ্টিহঁতি সকলো ঘৰৰ ফালৰ পৰা ছাপৰ্ট আছে ইয়াতে মনে চাই আছে ন। বন্ধুসকল প্ৰিন্সি গগৈৰ পৰিয়ালে প্ৰিন্সি গগৈ হেৰাই গৈছে বুলি থানাত এখন এফআইআৰ দিছিল। আৰু তেতিয়াই পুলিচে প্ৰিন্সি আৰু পৰাগ দাসক গহপুৰ আউটপোষ্টলৈ লৈ আহিছিল। আৰু পুলিচৰ লগত উপস্থিত আছিল প্ৰিন্সি গগৈৰ পৰিয়াল। কিন্তু থানা গৈ পোৱাৰ পিছত প্ৰিন্সি গগৈৰ ভাষ্য সলনি হ'বলৈ আৰম্ভ কৰিছিল। অপহৰণ কৰি লৈ গৈছে, যদি যদি মোক সি নিজ ইচ্ছাৰ মতে লৈ গৈছিল, যদি অপহৰণ নকৰি বা নিজ ইচ্ছাই লৈ গৈছিল তাৰ মোবাইলটো বন্ধ কৰিব নালাগিছিল। তাত মোক মাতিলে, মই পইচা এটা লৈ গৈ আছিলোঁ, লৈ যোৱাৰ কাৰণে মই কৈছোঁ অলপ ৰবা মই আহি আছোঁ বুলি ক'লোঁ। আহি আহি মাতিলোঁ, কথা পাতিলোঁ, কথা পাতিম বুলি ক'লে, তাত কথা পাতিম বুলি কোৱাৰ লগে লগে মোক গাইড বহালে। গাইড বহাই ভনীয়েক আছিল, কাৰণ ছোৱালী এজনী মানুহ থাকিলে নিশ্চিন্ত মনে বহিব পাৰি। যদি ল'ৰা অকল মানুহ থাকে বেলেগ কথা, ছোৱালী মানুহ থাকিলে বেলেগ কথা আছে। বহিলোঁ, তাৰপিছত বহাৰ লগে লগে গাড়ী চলালে লৈ গুচি গ'ল মোক। লৈ গৈ পেলাই মই কৈছোঁ ক'ত লৈ যোৱা, তেতিয়া গাড়ী যেতিয়া স্পীড কৰিছে মই কৈছোঁ ক'ত লৈ যোৱা মোক, কৈছে একো নক সেইবুলি কোৱাত লৈ পানী খাবলৈ, মই যাতে ঘামি মেলি ক'লে পানী খাব দিছে। পানী খুৱাই তাৰপিছত মোক ক'ত লৈ গৈছে কি কৰিছে মই নিজে নাজানো। মোক শৌচ তেতিয়ালৈকে মানে একোৱেই নাই, মই অকল মই গম পাওঁ যে মই আছোঁ, মই আছোঁ সেইটোৱে জানো, চকুটোকো মেলি আছোঁ, বাদ বাকী মই একো নাজানো। মতে আহিছোঁ আৰু আমি দুটাই দুটা ভাল পাওঁ, সকলোৱে জানে, আমাৰ ঘৰৰ মানুহখিনিও জানে আমি দুটাই ভাল পাওঁ। আমি আহিছোঁ দুটাই মনে চাই আৰু ঘৰৰ সকলো ফালৰ পৰা ছাপৰ্ট পাইছোঁ। খুৰাহঁতি আছে, মাহঁতি, মা দেউতা, ভণ্টিহঁতি সকলো ঘৰৰ ফালৰ পৰা ছাপৰ্ট আছে ইয়াতে। গতিকে বন্ধুসকল এইগৰাকীয়ে প্ৰিন্সি গগৈ, যিগৰাকী প্ৰিন্সি গগৈক কোনেও নেদেখিলে বিশ্বাস নকৰিব। মই কেতিয়াও ভবা নাছিলোঁ প্ৰিন্সি গগৈ এনেকুৱা দুমুখীয়া চৰিত্ৰৰ হ'ব বুলি। বন্ধুসকল কিছুমান ছোৱালী আৰু কিছুমান ল'ৰাৰ বাবেই প্ৰেম বোলা শব্দটোকে কালিমা সানিছে। প্ৰেম স্বৰ্গীয় অনুভূতি, প্ৰেম কৰাটো কোনো পাপ নহয়, কিন্তু প্ৰেম সঁচা অন্তৰেৰে হ'ব লাগে, স্বাৰ্থপৰ নহয়। আপোনালোকে যদি প্ৰেম কৰে কেতিয়াও বিশ্বাসঘাতকতা নকৰে যেন। গতিকে বন্ধুসকল নিশ্চয় আপোনালোকে কথাবোৰ বুজি পালে। আজিলৈ ধন্যবাদেৰে, আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।
সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।